Namaskar. Apone sabole arambho korise Super Prime 18 studio at Makripanjal Prasmonkhi. Bohuketa sourceta khobor apunak janam. Purbe janai lobo bisariso khehoti eta khobor aru dhorkhonor eta obhijog uthise greptar hoise ahom jatiyo porikhodor neta egoraki. Drito AJPR neta jon hoise Anjar Hussain. Botor jobor bahogrihor pra Anjarok greptar korise arokhe. Hunapur aru jajori arokhe greptar korise Anjarok. Drito AJPR prarthi janor biruddhe bohuketa an obhijog ase. Hunapur thanat ruju hoisil dhorkhonor gusor. 2021 sonor bidhan sabha nirbachanor dhing somostir ahom jatiyo porikhodor prarthi asil Anjar Hussain, Honkalogu Satra Satri Jolpani Don, Arukriho Honman Nidir Don, Bua Accountor Joriote, Nijpotni Dabotoka, Gramin Bikas Bank or C. S. P. Joriote, Duniti Kori Hompotir, Pahar Gorisil, and a Bohu Keta Obijuk Asil, Egoaki Birute, Arhunapur Tana de Charuju Hose, Dorhonor Obijuk Hehotiakoi, Air Birute, Ahisaitiata, Dorhonor Obijuk, Greptar Kora Hose, Ohom Jatio Porikodor Netagurakek, Drito Ejapir, E. Natazon or Namako Bajonaisu Teket, Anjar Hussain Bulizan Boragose, Bottomber Bahogri Opera, Anjarok Greptar Koris Aroke, Hunapur Aru Jatori Aroke, Greptar Koris, Anjarok. Grito, AJP Partizan or Brut, the Bohuketa of Jukatokar Kotami Timothy Jonasu, and Bohuketa of Jukasa Keketa Mijanabolis Stakarim. Hunapur Tanat Ruju Hussel, Torhon or Gusor Purbote, Dozakoson or Bidan Kobanirbason or Dim Homostir, Ohom Jatio Purikot or Pratiasil, Anjar Hussain, Anjar Hussain, Honkalogu Satro Satir, Jolpani Ton or Kiko Konman Nidir, Ton Bua Counter, Joriote, Nijpot Nirbotoka Gramin Bikas Bank or CSP Joriota Doniti Kuri, Hompotir Pahar Goharu Asil Terbul, the Bohuketa of Juk. Ami Hoti Arukotazanibulis Stakorim, Mutu Hongjuk to Hobulis Stakorim, Nilupol Borar Hotta Fonjuk, and Nilupol Bora, Apon Hongjuk to Hosu, Obohekot Egoraki Greptar Korahose, Bohuketa Doniti of Juk. নিশ্চয় কৃপাঞ্জল নবগঠিত দলটো জি আন্তৰিক দল অসম জাতীয় পৰিষদৰ পাৰ্টি আছিল আনজাৰ হুসেইন আৰু আনজাৰ হুসেইনৰ জি আনজাৰ হুসেইন ধৰখনৰ গুছত লিপ্ত হোৱাৰ লগে লগে বিমূৰত পৰিছে অসম জাতীয় পৰিষদৰ নেতৃত্ব আনজাৰ হুসেইন জিগৰাকী বিৰুদ্ধে পূৰ্বে সংখ্যালঘু ছাত্ৰবিতৰ কেলেংকাৰী অভিযোগ আছিল সেইগৰাকী আনজাৰ হুসেইনে এগৰাকী যুৱতীক ধৰখন কৰাৰ অভিযোগত খুনাপুৰ আৰক্ষীয়ে 141 অফ দি 2022 নম্বৰত গুছৰ ৰুজু কৰিছিল আৰু অৱহেকত বতৰটো জাজৰি আৰক্ষী সহযোগত খুনাপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আনজাৰ হুসেইনক আৰু আনজাৰ হুসেইনক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে চালান দিছে বুলি আমি জানিব পাৰিছো জিললৈ প্ৰেৰণ কৰিছিলো গম পাইছো কিন্তু এটা কথা ক'ব লাগিব যে অসম জাতীয় পৰিষদ যিটো দল নতুনকৈ গঠন কৰা হৈছিলে বা বিভিন্ন ধৰণৰ নিকা পাৰ্টিক তেওঁলোকে এইবাৰ নিৰ্বাচন প্ৰক্ষেপ কৰাৰ কথা কৈছিলে সেই পাৰ্টিসমূহৰ মাজত এনে ভয়ংকৰ অপৰাধী সোমাই পৰা ঘটনাই নিশ্চিতভাৱে কিন্তু দলটোক যথেষ্ট হলচেকত পেলাইছে আনজাৰ হুসেইনৰ বিভিন্ন ধৰণৰ পোষ্টাৰ আমি হয়তো ভিজুৱেল আমি দেখুৱাবলৈ চেষ্টা কৰিছো বা দেখুৱাবলৈ সক্ষম হৈছো যিসমূহত দেখা গৈছে যে লুৰিণজ্যোতি গগৈ জগদীশ ভূঞা বা অসম জাতীয় পৰিষদৰ যিসকল জ্যেষ্ঠ তেওঁলোকৰ সৈতে তেওঁৰ ফটো দেখা গৈছে এইগৰাকী আনজাৰ হুসেইনক ধিং সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিলে বতদ্ৰা সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিলে বতদ্ৰা সমষ্টিত অৰূপ শইকীয়া নামৰ এগৰাকী প্ৰাৰ্থী প্ৰথমে প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলে যিগৰাকী প্ৰাৰ্থিত্ব নাকচ হোৱাৰ পিছতেই এইগৰাকীক হয়তো প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলে গতিকে এনেধৰণৰ যিসকল নেতা আছে বা এনেধৰণৰ ৰাজনৈতিক নেতাক অসম জাতীয় পৰিষদৰ দৰে দলে প্ৰাৰ্থিত্ব প্ৰদান কৰা ঘটনা কিন্তু ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আনজাৰ হুসেইন বৰ্তমানে অসম জাতীয় পৰিষদৰ এগৰাকী নেতা তেওঁ এগৰাকী জ্যেষ্ঠ নেতা নগাঁও জিলাৰ এগৰাকী জ্যেষ্ঠ নেতা যিগৰাকীয়ে এগৰাকী যুৱতীক ধৰ্ষণ কৰি কলংকিত কৰিছে দলটোক সমগ্ৰ নগাঁৱতে আৰু এই ঘটনাই যথেষ্ট বিভূতিত পেলাইছে দলটোৰ নেতৃত্বক আৰু এই ঘটনাৰ পিছতে নগাঁও তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে ইতিমধ্যে ভাৰতীয় দণ্ডবিধি আইনৰ 417 373 আৰু 379 ধাৰাৰ অধীনত ইতিমধ্যে 141/2022 নম্বৰ যি গোচৰ ৰুজু হৈছে সেই গোচৰত আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে তেওঁক জেললৈ প্ৰেৰণ কৰিছে আৰু ধৰ্ষণৰ গোচৰত অসম জাতীয় পৰিষদৰ নেতা গ্ৰেপ্তাৰ হোৱা ঘটনাই কিন্তু নিলোৎপল বৰা ধন্যবাদ জনাইছো আপোনাক শেহতীয়াকৈ এইখিনি কথা আপুনি জনালে আৰু সেইগৰাকী এজেপিৰ নেতা আনজাৰ হুসেইন যাৰ বিৰুদ্ধে আমি ইতিমধ্যে ধৰ্ষণৰ গোচৰ উত্থাপিত হৈছে তাৰ পিছতে তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে ফহিয়াই জনালে নিলোৎপল বৰাই কংগ্ৰেছক তুচ্ছ তাচ্ছিল্য কৰিবলৈ এৰা নাই AIUDF প্ৰধান বদৰুদ্দিন আজমলে এবাৰ ৰাজীৱ ভৱনৰ তলত পানৰ দোকান আৰু ওপৰত ঘড়ীৰ দোকান হ'ব বুলি কটাক্ষ কৰিলে আজমলে দোকানৰ বাবে AIUDFৰ বিধায়কে ভাড়াঘৰো বিচাৰিছিল বুলি মন্তব্য কৰিছে আজমলে ভূপেন বৰাৰ লগত এজনো বিধায়ক নাই বুলি কটাক্ষ AIUDF প্ৰধানগৰাকীৰ লগতে ইডিৰ পৰা সকলোকে বচাই ৰাখক বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বদৰুদ্দিন আজমলে তেখেতৰ মন্তব্য শুনাম আর কংগ্রেস তো ইয়াত নাই খত্রু কই খিলাফ আর দুস্ত কই খিলাফ বন্ধু আরে কংগ্রেস থাকিলে তো ভোট বিভাজন করে বাবা ইলেকশনের আগে কংগ্রেসের অস্তিত্ব শেষ হইল ভোট দেনা না পাই বলে এক এক বুথত গই 5টা 10টা 15টা 20টা করে ভোট পাব আমার বিধায়ক কইছে যদি সকলে দে
অফিস হব পারে কি অসুবিধা আছে নিশ্চয় নিজে পান কি দোকান উপর গরি কাম কাম দুটা প্রবলেম বুকিং করা কোন তার কোনো গ্রুপ আছে শেষ হইল তার তো এ নিজেই সজনক আউট করে দিলে গদ্দার করি দি দিলে বাকি সব তো আমার লগত আই যাব তার লগত একো নাই কিছু আমার ইয়াত আই যাব কিছু আমার তো দাঁড়িয়ে যাব খালাস হয়ে গেল কংগ্রেস নাই আর তারপর কংগ্রেস কি 100% কংগ্রেস এগুলো মাটি বুড়িতরর মাটি নাই মাটি নাই যিসকলৰ মনৰ ভিতৰত মাথাৰ মগজৰ ভিতৰত আজমল আজমল আছে এইসকলে ভূপেন্দ্ৰৰ কথা মানিব নেকি আৰু বেছি কৰি ক'ব স্পষ্ট কৰি কৈ দিছো এদিনা মই চাৰিদিন বেংগালোৰত এইসকলে মোৰ ঘৰত চাৰ্চ কৰি আছে মই কৈছো বোলে ভাই আৰু লাগিলে আমাৰ মেনেজাৰ যি আছে তাৰ চিনাত হাত ৰাখি চাওক ধক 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 কৰি আছে নেকি যদি ইডি আহে তো ধক ধক 99% বাঢ়িব আর না হইলে শান্তি আছে শান্তি যদি থাকে মতলব নাই না না মই কৈছো দোয়া কৰক আল্লাহ যে কোনো বন্দাক যি কোনো জাতির হোক ধর্মর হোক পলিটিক্যাল হোক পার্টির হোক আল্লাহ সবক ইডি পড়া বসাই রাখ এটা কারণে মই কৈছো কাকোপথাৰত অঘটন ন মাইথং অঙ্গনবাড়ী কেন্দ্ৰত খাদ্যত বিষক্ৰিয়া গাখীৰত ফেনাইল মিহলি হোৱাত বিষক্ৰিয়া অঙ্গনবাড়ী কেন্দ্ৰটোৰ 10 জনগৰাকী ছাত্ৰ ছাত্ৰী চিকিৎসাধীন হৈ আছে বিশ্ব স্তনপান সপ্তাহ উদযাপনের সময়তে এই ঘটনাটো সংঘটিত হয়েছে যাক লৈ এটি অঞ্চলজুড়ি চাঞ্চল্যর সৃষ্টি হওয়ার খবর আমি রাতেপুৱাৰ পৰা এইখিনি কথা জানাবলৈ চেষ্টা কৰিছিলোঁ যেতিয়াৰ পৰা ঘটনাটো সংঘটিত হৈছে 12 গৰাকীকৈ ছাত্ৰ ছাত্ৰী তাত ছাত্র ছাত্রী কেগুলি ইতিমধ্যে এটা হাসপাতালত চিকিৎসাধীন হয়ে আছে তার পরিবেশ আমাকে দেখাবলে চেষ্টা করে আছে দুগারী সাংবাদিকে এতালে কেনে পরিবেশ কেনে ধরনের অবস্থা আছে ছাত্র ছাত্রী সকল সেই মুহূর্ত যিনি সময়ত সুজি আসলতে গাখীরত মিহলাই তাক পনীয় করবলে চেষ্টা করেছিল আর তারবাবে তাতে গাখীর মিহলাই মিহলাইছিল কেরাহিত গাখীর মিহলাই থাকবলে চেষ্টা করেছিল তেনেকা সময়তে তলত হয়তো বগা ফেনাইল দেখবলে পয়া না বা ফেনাইল বলে গম পয়া না ফেনাইলখিনি ঠালি দিয়েছিল গাখীর সত্যি মিহলি হয়ে গেছিল ছাত্র ছাত্রী সকলেও সেই কণ কণ ছাত্র ছাত্রী সকলে সেই ফেনাইল খুব সেবন করেছিল ফেনাইল মিহলি গাখীর সেবন করেছিল সুজি সেবন করেছিল তার পাছতে 12 গৰাকীকৈ কণ কণ ছাত্র ছাত্রী এতিয়া রুগিয়া হয়েছে আর হাসপাতালত ভর্তি হয়ে আছে শেহতিয়া কেনে পরিবেশ বা কেনে ধরনের অবস্থা আছে যাবলে দিয়া হয়েছে সংকটমুক্ত বলে ইতিমধ্যে আবেলির সময় জানাইছিলে আর আবেলি জানার পাছত এটা ঘরলে যাবলে দিয়া হয়েছে না নাই সেই কথা আমি জানিবলে চেষ্টা করি শেহতিয়াকৈ আর এই মুহূর্তে ভাষ্য দুটি শুনাই লোক বিচার তার পাছতে আমি সংযুক্ত হম উপাসনা বড়ুয়া গোস্বামীর সঙ্গে চাফ চিকুণ কৰি মুঠতে এটা চুকত ৰাখি দিছিলে সেইটো ৰুমলৈ ল'ৰা ছোৱালী নেযায় আচলতে গাখীৰৰ লগত কেলে থ'ম গাখীৰ ফেনাইলটো তলত আছে চুক এটা থাকে ষ্টৰ মানে তাত যিখিনি খোৱা খাদ্য আমি দিছোঁ বনাবৰ কাৰণে সেইখিনি আমি গেছ টেবুলত ৰাখি দিছিলোঁ তেওঁলোকে বনোৱাৰ লগতে ফেনাইল বটলো তাৰমানে সেইখিনি গাখীৰো বেয়া হৈ যাব সেইখিনিও গাখীৰে চাগে বুলি আনি কিনে মানে তাত দি দিলে সেইটোৱে কথা গাখীৰ নে কি ফেনাইলটোতো বুজি নাপায় দুটা হেৰি বটল যদি ওচৰতে থাকে একে একে দেখিবলৈ দি দিলে তাত কিন্তু তাৰ আগতো মানে সেই মচি চৰি দিছে যে নহ'লেতো ফেনাইলৰ চেণ্টটো পালেহেঁতেন ঢালাহেঁতেন তাৰ আগতো মচি থৈ দিছিলে সেই মানে ফেনাইলৰ চেণ্টটো সেইটোৰ পৰা আহিছে বুলি ভাবিলেহেঁতি ফেনাইল খোৱাৰ পিছত সকলোখিনিয়ে বমি কৰিলে তেওঁ খাদ্য বস্তু খোৱাৰ পিছত সকলোখিনিয়ে বমি কৰিলে বমি কৰাটো এটা গুড ছাইন তাৰমানে ৰিকভাৰী হোৱাৰ চান্স এটা আছে কিন্তু এই ফেনাইল খোৱাৰ পিছত 6-7 দিনৰ পিছত পাৰ্শ্বক্ৰিয়া হয় আমি এতিয়া তেওঁলোকৰ পাৰ্শ্বক্ৰিয়াখিনিৰ কাৰণে ট্ৰিটমেণ্ট দিব লাগিব ইমিডিয়েটলি তেওঁলোকে সংকটমুক্ত আৰু সেই সংকটমুক্ত বুলি মই আমি ক'ব পাৰোঁ আৰু পাৰ্শ্বক্ৰিয়াৰ কাৰণে আমি যিখিনি ট্ৰিটমেণ্ট দিব লাগে আমাৰ হস্পিটেল কৰ্তৃপক্ষই ডিব্ৰুগড়লৈ নোযোৱাকৈ আমি ইয়াতে এইখিনি আমি চিকিৎসা প্ৰদান কৰিম নিশ্চয়কৈ সেইখিনি আমি শেহতীয়াকৈ ভাষ্য আমি শুনাবলৈ চেষ্টা কৰিলোঁ আৰু ইতিমধ্যে চিকিৎসালয় কৰ্তৃপক্ষই তেওঁলোকক জনাইছে তেওঁলোকে ববি কৰি দিয়াৰ বাবে আচলতে অকণমান শৰীৰটো তেওঁলোকৰ ভাল হৈছে বা আগতকৈ সেইটো এটা সুখবৰ ভাল কথা বুলি তেওঁলোকে ইতিমধ্যে জনাইছে কিন্তু তাৰ পাছত এই ছাত্ৰ ছাত্ৰীসকলৰ কেনে অৱস্থা আমি জানিবলৈ চেষ্টা কৰিম উপাসনা বৰুৱা গোস্বামী আপোনাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত কেনে এতিয়া তেওঁলোকক যাবলৈ দিয়া হৈছেনে তেওঁলোকে এতিয়াও হস্পিটেলতে আছে উপাসনা
হয় কৃপাঞ্জল, এটা ভাল খবৰ প্ৰথমতে ক'ব লাগিব, যিহেতু তেওঁলোকে প্ৰথমতে যেতিয়া কাকোপথাৰৰ পৰা লৈ অনা হৈছিল তেতিয়া সংকটজনক অৱস্থাত আছিলে, কিন্তু এতিয়া তেওঁলোকে সংকটমুক্ত বুলি ইতিমধ্যে চিকিৎসকে আমাক জানিবলৈ দিছে আৰু এই মুহূৰ্তত তেওঁলোকক চিকিৎসাহীন হৈ ৰখা হৈছে চিভিলত, তিনিচুকীয়া চিভিলত ৰখা হৈছে, কিয়নো যিহেতু তেওঁলোকৰ এসপ্তাহ তাত ইয়াত ট্ৰিটমেণ্ট চলিব বুলি কৈছে, নহ'লেও চাৰিদিনমান তেওঁলোকক ৰাখিব, অবজাৰ্ভেশ্যনত ৰাখিব ডক্টৰে, কিয়নো আজি হয়তো তেওঁলোকে যদিও ৰিলিফ পাইছে কিন্তু কালি হয়তো আকৌ কিবা এটা শৰীৰৰ হয়তো অসুস্থতা হ'ব পাৰে, তাৰ বাবে তেওঁলোকক কিছুদিনৰ বাবে অবজাৰ্ভেশ্যনত ৰাখিব, তাৰপিছতহে শিশুসকলক যোৱা যাবলৈ কোৱা হ'ব। কিন্তু কৃপাঞ্জল, এই মুহূৰ্তত এটা কথা ক'ব লাগিব, শিশু যিহেতু তাত আঠজন গৈ আছে তাৰ লগতে মাতৃ দুগৰাকী এই মুহূৰ্তত এডমিট হৈ আছে বুলি ইতিমধ্যে আমি জানিবলৈ পাইছোঁ। নতুনকৈ দুগৰাকী মাতৃও এডমিট হৈছে নেকি? নহয় কৃপাঞ্জল, যিহেতু দহগৰাকীকৈ আহিছে তাৰ ভিতৰত দুগৰাকী ইতিমধ্যে যিহেতু শিশু যিটো ভাল পাইছে তেওঁলোকক যাবলৈ দিয়া হৈছিল, কিন্তু আঠগৰাকীকৈ শিশু এতিয়া বৰ্তমান এডমিট কৰা হৈছে, কিন্তু তাৰ ভিতৰত মাতৃও দুগৰাকী এডমিট হৈ আছে, কিন্তু মাতৃও যিহেতু যিটো শিশুসকল যেতিয়া অসুস্থ হৈ পৰিছিলে সেই চুজি ফেনাইল দিয়া চুজি খোৱাৰ পিছত, তাৰপিছত কান্ধাৰ পিছত মাতৃয়ে এবাৰ যত্ন কৰিছিলে যে কিহৰ কাৰণে কান্ধিছে, খোৱাটো খোৱাৰ পিছত কি হ'ল তেওঁলোকৰ, তাৰ বাবে টেষ্ট কৰিহে চাইছিল দুগৰাকী মাতৃ, তাৰ বাবে তেওঁলোকো কিছু অসুস্থতা হৈ পৰিছিলে, তাৰ বাবে তেওঁলোকক তিনিচুকীয়ালৈ লৈ অহাৰ পিছত ততাতৈয়াকৈ তিনিচুকীয়া চিভিলত এডমিট কৰা হৈছিলে, কিন্তু এই মুহূৰ্তত সকলো সংকটজনক অৱস্থাৰ পৰা তেওঁলোকে বৰ্তমান সংকট মুক্ত হৈছে, কিন্তু তেওঁলোকক অবজাৰ্ভেশ্যনহে ৰখা হ'ব, কিয়নো হয়তো কালি পৰহি আকৌ কিবা এটা চিম্পটম দেখাব পাৰে, তাৰ বাবে তেওঁলোকক ডক্টৰ কিছুদিনৰ বাবে অবজাৰ্ভেশ্যন ৰাখিছে। চিম্পটম দেখুৱাৰ কথা কওঁতে বা চিকিৎসকগৰাকীয়ে এটা কথা কৈছে উপাসনা বৰুৱা গোস্বামী, যে তেওঁলোকৰ এসপ্তাহমানৰ পাছতহে সেইসমূহ লক্ষণসমূহ ধৰিব পৰা যায় যদি ফেনাইল তেওঁলোকে সেৱন কৰে, গতিকে তেওঁলোকৰ সেইখিনি সময়ত এতিয়া তেওঁলোকক তেনেকুৱা যাতে লক্ষণসমূহ দেখা নিদিয়ে বা তাৰ পৰা যাতে পৰিত্ৰাণ পাব পাৰি, তেনেকুৱা ধৰণৰ চিকিৎসকে কিবা পৰামৰ্শ বা তেওঁলোকক দৰৱ আদিসমূহ দিছে, তেনেকুৱা খবৰ আপোনাৰ হাতত? হয় কৃপাঞ্জল, নিশ্চয়, যিটো যেতিয়া তেওঁলোকে অসুস্থতাৰ অৱস্থাত আহি যেতিয়া অসামৰিক চিকিৎসালয়ত যেতিয়া আহি ভৰ্তি হৈছে তিনিচুকীয়াত, তাৰপিছত লগালগে ততাতৈয়াকৈ তেওঁলোকক বমি হোৱাৰ যি ঔষধ তেওঁলোকক দিয়া হৈছিলে আৰু তাৰপিছত তেওঁলোকৰ বমি হৈছিলে, বমি হোৱাৰ কাৰণে তেওঁলোকে আজি সংকটমুক্ত বুলি ইতিমধ্যে চিকিৎসকগৰাকীয়ে জানিব দিছে, তাৰপিছত তেওঁলোকৰ ট্ৰিটমেণ্ট আৰম্ভ হৈছে, টাইম টু টাইম তেওঁলোকক দৰৱ পাতি দিয়া হৈছে আৰু কিছুমান দিনৰ বাবে অবজাৰ্ভেশ্যন ৰাখিব, কিন্তু শিশুৰ কথা যিহেতু সকলোৱে যিটো প্ৰথম অৱস্থাত ধৰা পৰিছে এই বস্তুটো যে এনেকুৱা তেওঁলোকৰ এই খাদ্য খোৱাৰ বাবে আজি ফেনাইল খোৱাৰ বাবে এনেধৰণৰ পৰিস্থিতি ইস্যু সলনি হল কংগ্রেসের, ইডি নহয় এবার মূল্য বৃদ্ধির, হয় সমগ্র দেশতে শুক্রবার মূল্য বৃদ্ধি, নিবনুয়া সমস্যা সমাধান, জি এস টির রেহাইকে ধরে বিভিন্ন দাবিতে কংগ্রেসে সাব্যস্ত করলে প্রতিবাদ, প্রতিবাদের মাজতে আরক্ষী আটক করলে রাহুল গান্ধীক, ৰাজ্যতো অসম প্ৰদেশ কংগ্ৰেছৰ ৰাজভৱন চলো কাৰ্যসূচীত বাধা দিলে আৰক্ষীয়ে, গোটেইখিনি কথা আপোনালোকক প্ৰতিবেদন আকাৰে আগবঢ়াবলৈ লৈছো। ইডি গ'ল, এইবাৰ মূল্য বৃদ্ধি, জি এছ টি, নিবনুৱা সমস্যা, দেশজুৰি কংগ্ৰেছৰ হাল্লা বোল, আটক হল ৰাহুল গান্ধীকে ধৰি কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব। हम शांति से राष्ट्रपति भवन जाना चाह रहे थे, सारे के सारे एमपीज हैं राज्यसभा और लोकसभा के, मगर यहाँ पे हमें अलाउ नहीं किया जा रहा। हम महंगाई के मुद्दे पे, बेरोजगारी के मुद्दे पे हम यहाँ खड़े हैं। ये आपको जाने क्यों नहीं दे रहे हैं? ये आप उनसे पूछिए, वो तो बोलते हैं लोकतंत्र की हत्या हो रही है। हम सिर्फ चाहते हैं कि अगर संसद के अंदर जो बातचीत हुई, गवर्नमेंट बिल्कुल सब कुछ बना कर कह रही कि महंगाई नहीं, बेरोजगारी नहीं है, रुपी मजबूत है, ये सब बातें जब करेंगे तो हम लोगों को दिखाना चाहते हैं रास्ते में आके कि ये सब सही नहीं है। অসমত বিভিন্ন জিলাত কংগ্রেসে সাব্যস্ত করলে প্রতিবাদ, গুৱাহাটীত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত বাহিৰ হোৱা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ৰাজভৱন চলো কাৰ্যসূচীত আৰক্ষীৰে হতাহতি কংগ্ৰেছৰ। কংগ্ৰেছৰ এই প্ৰতিবাদৰ মাজতে আৰক্ষী আটক কৰিলে বহুকেইজন শীৰ্ষ নেতা। ইফালে কংগ্ৰেছৰ এই প্ৰতিবাদক কঠোৰ হাতেৰে দমন কৰা আৰক্ষীৰ মতে অসম প্ৰদেশ কংগ্ৰেছে লোৱা নাছিল প্ৰশাসনৰ অনুমতি। পাঁচ প্ৰতিনিধিয়েহে ৰাজ্যপালক সাক্ষাৎ কৰাৰ লৈছিল অনুমতি।
লেডিজক আগত করে পুলিশক ধাক্কা দিয়ে কিবা কিবি করে হোয়াট এভার ইট ইজ ইন আ ডেমোক্রেসি ইউ শুড প্রোটেস্ট ডেমোক্রেটিক্যালি নট রিজর্ট টু আনডেমোক্রেটিক মিনস সো দে হ্যাভ পিসফুলি বিন টেকন অ্যাওয়ে এন্ড উই উইল জাস্ট ওপেন দ্য রোড আপনি চাও কি পাবলিকর গাড়ি ফসি গেছে এ আই ইউ ডি এফৰ কেইজনমান বিধায়ক জেহাদীৰে সম্পৰ্ক থকা বুলি মন্ত্ৰী পীযুষ হাজৰিকাই কোৱাৰ পিছত মন্ত্ৰী পীযুষে ক্ষমা খোজাৰ দাবীত শুকুৰবাৰে প্ৰতিবাদত নামিল এ আই ইউ ডি এফৰ বিধায়কসকল অসম বিধানসভাৰ মূল প্ৰৱেশদ্বাৰত থিয় হৈ এ আই ইউ ডি এফৰ বিধায়কসকলে প্ৰতিবাদ কৰাৰ পাছত মন্ত্ৰী পীযুষে জেহাদীৰ সমৰ্থনকাৰীৰ ওচৰত কেতিয়াও ক্ষমা নিবিচাৰে বুলি পুনৰবাৰ স্থিতি স্পষ্ট কৰি দিলে অহংকাৰী পীযুষৰ অহংকাৰ রাইজে সুরমার করব মন্ত্রী পীযুষ হাজরিকার বিরুদ্ধে এইদরেই ক্ষোভ প্রকাশ এআইডিএফর বিধায়কর ইমান অহংকারী মন্ত্রী ইমান অহংকারী তেও কইছে মোর শুদ্ধ গোষ্ঠীয়ে কেতিয়াও ক্ষমা নখোজে মরি গলেও মই ক্ষমা নখোজো মোক গুলিয়ালেও মই ক্ষমা নকরো এইবিলাক কি ডেমোক্রেটিক কান্ট্রি পার্লিয়ামেন্টারি ওয়ার্ড মন্ত্রী পীযুষ হাজরিকাই কালি যেটু কইছে তেও ক্ষমা নিবিচারে এটো তেওঁলোকৰ চূড়ান্ত অহংকার মন্ত্রী পীযুষ হাজরিকায় ক্ষমা খোঁজার দাবি তুলি এআইডিএফর বিধায়কে বিধানসভার মূল প্রবেশদ্বারত থিয় হয়ে সাব্যস্ত করলে প্রতিবাদ কিন্তু ক্ষমা নিবিচার বলে নিজের স্থিতি পুনের দোহারে মন্ত্রী পীযুষ হাজরিকায় মন্ত্রী পীযুষে কলে প্রতিবাদ সাগরত করে পাহাড়ত করে বাংলাদেশত করে যতে করে করে থাকক জেহাদীর সমর্থনকারীর ওসর মই ক্ষমা নখোজো তেওঁলোকে বিধানসভাত কৰে সাগৰত কৰে পাহাৰত কৰে বাংলাদেশত কৰিবও পাৰে ভাৰতবৰ্ষত নকৰি বাংলাদেশতো কৰিব পাৰে য'তে কৰে কৰক মোৰ একো মতলব নাই মই ক্ষমা নোখোজোঁ আকৌ কৈছোঁ জেহাদীৰ সমৰ্থনকাৰীৰ ওচৰত মই ক্ষমা নোখোজোঁ যি কৰে কৰি থাকক আজিৰ পৰা মই তেওঁলোকৰ উত্তৰ নিদিওঁ জেহাদীক কলিতে মোহাৰি পেলাম বুলি হুংকাৰ দিলে পীযুষ হাজৰিকাই অসমীয়া মানুহক বাংলাদেশী জেহাদীয়ে কাটি মাৰালৈকে ৰৈ থাকিব লাগিব সেইটো হ'বই নেদো তাৰ আগতে নাইকিয়া কৰিম সমূলঞ্চে ধ্বংস কৰিম সিপাতে কৈছো নহয় প্ৰথমতেই মাৰিম কলিতেই মোহাৰিম কলিতেই মোহাৰি জেহাদী চেছ কৰিম প্ৰথমে পীযুষ হাজৰিকাক ক্ষমা বিচাৰিবলৈ কৈছিল এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই হাফিজ ৰবিকুল আৰু হাজী আমিনুল এই দুইজনের এগেইনস্ট 24 ঘন্টার ভিতর প্রমাণ দিব লাগিব নহলে রাইজর আগত ক্ষমা খুঁজিব লাগিব কিন্তু 14 পুরুষতো ক্ষমা নিবিচার বলে উত্তর দিছিল মন্ত্রী পীযুষ হাজরিকায় মই আৰু জয়ন্ত মল্লবৰুৱা উপনিৰ্ভয়ক চুলি খুৰা মানুহ নহয় জেহাদী ছাপোৰ্টাৰলৈ ভয় খাম এইটো হ'বই নোৱাৰে কালি কৈছে 14 গোষ্ঠীয়ে ক্ষমা নোখোজে নোখোজে মই কেনে কিয় ক্ষমা খুজিম জেহাদীৰ সমৰ্থকৰ ওচৰত ক্ষমা খুজিম নেকি ইয়াৰ পিছত কৰিমুদ্দিনে পীযুষক ক্ষমা বিচাৰিবলৈ পুনৰ জনাইছিল আহ্বান মোৰ লাগিছে যে অন্তৰৰ পৰা কোৱা নাই তেওঁ বুজিছে এইটো ভুল কৰিছে হয়তো আৰু এদিন টাইম ল'ব মোৰ হিচাপত কাইলৈ দিনৰ ভিতৰত তেওঁ এইখিনি ফিল কৰিব আৰু পটককৈ এটা ৰিয়েকশ্যন দি দিছে কিন্তু নিজৰ স্থিতিত অটল থাকি বৃহস্পতিবাৰেও পীযুষে স্পষ্ট কৰিছিল নিজৰ স্থিতি জেহাদীৰ বিৰুদ্ধে আৰক্ষীৰ তৎপৰতা চলি থকাৰ সময়তেই ৰাজনীতিত চলি থকা এই বাক যুদ্ধ চৰ্চিত হৈ পৰিছে গৌতম বৰা আৰু মৌচুমী শৰ্মা বৰুৱাৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট জেহাদীৰ ঘাটিলৈ অসম পতিত হোৱা বুলি মুখ্যমন্ত্ৰীয়ে সংবাদমেল পাতি তথ্যসহ ঘোষণা কৰাৰ পিছত সৰব হৈ উঠিছে বিৰোধী কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ বিধায়কসকল মাদ্ৰাছাৰ প্ৰসংগটো মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক লৈ গৰজি উঠিছে বিৰোধী শিবিৰ অসম জেহাদীৰ হট বেল্ট হৈছে গ্ৰেপ্তাৰ হোৱা সকলো জেহাদীৰে সম্পৰ্ক আছে মাদ্ৰাছাৰ বা যাকে আমি ধৰিছোঁ দে হেভ সাম লিংক ইন মাদ্রাসা অর আইডার ইমাম ইন সাম মসজিদ জেহাদের উত্থান আর মাদ্রাসারে জেহাদের সম্পর্ক সন্দর্ভত বৃহস্পতিবারে মুখ্যমন্ত্রী এনেদরে সংবাদমেল পাতি করেছিল ঘোষণা অসম আরক্ষীর সঞ্চালক প্রধান আর বিশেষ শাখার অতিরিক্ত সঞ্চালকক দুয়োকাষে বহুয়ায়
মুখ্যমন্ত্রীয়ে করা ঘোষণা বা মন্তব্যক লো এটা সরব হয়ে উঠিল প্রদেশ কংগ্রেসের কার্যকরী সভাপতি তথা বিধায়ক জাকির হোসেন সিকদার। মাদ্রাসা মানে মানুষ যে ধারণা দিব খুঁজে আছে রাজ্য সরকারে বা আরক্ষে, ঠিক তে নহয়। এখন দুখন বেয়া অনুষ্ঠানের কারণে বা বেয়া মনোভাবর মানুষের কারণে গোটেখিন কমন হিসাবে যদি দোষারোপ করে তেনহলে ভুল হব। আর সরকারের দায়িত্ব তে নহয়, সরকার মানে যেচ্ছা তাকে কব ন। জাকিরর দাবি ইমান শক্তিশালী হল নেজাহাদি, যদি কোনোবা আছে তাক দমন করো, কারণ এইবিলাক আমাকও ক্ষতি করব। জেহাদি নপঠিয়াবলৈ বাংলাদেশক কোক সরকারে, গতিকে বাংলাদেশক সরকার ভারত সরকারে হকিয়াই দিয়ক, দরখলে যুদ্ধ করক, যাতে জেহাদি ইয়াত পঠিয়াব নোৱাৰে। মুখ্যমন্ত্রী জেহাদি সন্দর্ভত করা ঘোষণাক লৈ সরব হয়ে উঠিল AIUDFৰ সাধারণ সম্পাদক তথা বিধায়ক করিমুদ্দিন বরমুয়া। করিমুদ্দিনৰ দাবি, মই অন রেকর্ড কৈ আছো, নর্থ ইষ্টত এটাও মুসলিম মানুহৰ দ্বারা পরিচালিত উগ্রপন্থী সংগঠন নর্থ ইষ্টত নাই। অন রেকর্ড কৈ আছো, যিখিনি আছে নন মুসলিম অর্গেনাইজেশন আপনাদের কম। প্রদেশ কংগ্রেসের আনজন কার্যকরী সভাপতি তথা বিধায়ক কমলাক্ষ দেবপুর কায়স্থ বহি না থাকে, মুখ্যমন্ত্রীক কঠোর ভাষায় সমালোচনা করে নেয়। ইপিনে AIUDFৰ বিধায়ক আমিনুল ইসলামে যুক্তি দিলে, মুসলমান সংগঠনে অসমত ব্লেডৰ আসুর এটাও মরা নাই, যিমান যি হয়েছে আজিলেকে এটাও কোনো মুসলমান মূল সংগঠনের দ্বারা পূর্বত এটা ব্লেডৰে আসুর দিয়া ঘটনা হওয়া নাই। ভাস্কর জ্যোতি হাজরিকার সৈতে বিজু কুমার ডেকা, News18 অসম নর্থ ইস্ট। আর বহু গুরুত্বপূর্ণ খবরের অব্যাহত থাকবে সুপার প্রাইম 18। লোক বাণিজ্যিক বিরতি।